নমস্কার প্রাগ নিউজ ডিজিটেলৰ সহদৰ্শকক সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো আমাৰ নতুন তথা ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী হিন্দু ধৰ্মত তুলসী গছৰ এক গুৰুত্বপূৰ্ণ স্থান আছে সেয়ে প্ৰায় প্ৰতিখন ঘৰতে বা প্ৰতিখন হিন্দু ঘৰতে এজোপা তুলসী গছ ৰোপণ কৰি তাত নিয়মিতভাৱে চাকি বন্তি জ্বলোৱাৰ নিয়ম আছে কিন্তু বহু সময়ত আমি অজানিতে এনে কিছুমান ভুল কৰোঁ যাৰ ফলত আমাৰ জীৱনত বেয়া প্ৰভাৱ পৰিব পাৰে গতিকে তুলসী গছৰ লগত এইসমূহ ভুল আপুনিও নকৰিব আৰু ভুলতো তুলসী গছৰ ওচৰত নাৰাখিব কিছুমান বিশেষ সামগ্ৰী এই সামগ্ৰীবোৰনো কি কি আজি জীৱন মাধুৰীৰ এই খণ্ডটোৰ জৰিয়তে জানোচোন আহক প্ৰথমে শিৱলিংগ বাস্তুশাস্ত্ৰ অনুসৰি তুলসী গছৰ ওচৰত কেতিয়াও শিৱলিংগ স্থাপন কৰিব নালাগে ধৰ্মীয় বিশ্বাস অনুসৰি তুলসী ভগৱান বিষ্ণুৰহে প্ৰিয় পুৰাণত উল্লেখ কৰা অনুসৰি জলন্ধৰ পত্নী তুলসী পূৰ্বৰ জীৱনত বৃন্দা নাম আছিল যদিও জলন্ধৰ অত্যাচাৰ অতিষ্ঠ হৈ মহাদেৱে তেওঁক বধ কৰিব লগা হৈছিল সেয়ে শিৱ পূজাত তুলসী ব্যৱহাৰ কৰা নহয় দ্বিতীয়তে গণেশৰ মূৰ্তি এক পৌৰাণিক কাহিনী অনুসৰি ভগৱান গণেশ এখন নদীৰ পাৰৰ তপস্যাত মগ্ন আছিল সেই সময়তে মাতৃ তুলসী আহি গণেশৰ সৌন্দৰ্যত মোহিত হৈ প্ৰেমৰ প্ৰস্তাৱ আগবঢ়ায় কিন্তু গণেশে সেই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰে যাৰ বাবে মাতৃ তুলসীয়ে গণেশক দুখন বিবাহৰ বাবে অভিশাপ দিয়ে সেয়েহে তুলসী গছৰ ওচৰত কেতিয়াও গণেশৰ মূৰ্তি ৰাখিব নালাগে বা তুলসীৰ পাত গণেশক অৰ্পণ নকৰে তৃতীয়তে ঝাৰু ধৰ্মীয় বিশ্বাস অনুসৰি তুলসী গছৰ ওচৰত ভুলতো ঝাৰু ৰাখিব নালাগে কাৰণ আমি ঘৰ চাফা কৰিবলৈ ঝাৰু ব্যৱহাৰ কৰোঁ তুলসী গছৰ ওচৰত ঝাৰু থলে ঘৰলৈ দৰিদ্ৰতা আহে চতুৰ্থতে জোতা চেণ্ডেল বাস্তুশাস্ত্ৰ অনুসৰি তুলসী গছৰ ওচৰত জোতা চেণ্ডেল ৰাখিব নালাগে এনে কৰিলে মা লক্ষ্মীক অপমান কৰা হয় বুলি বিশ্বাস কৰা হয় যাৰ বাবে মানুহে আৰ্থিক সংকটৰ সন্মুখীন হ'বলগীয়া হয় ইয়াৰ লগতে জোতা চেণ্ডেল ৰাহু আৰু শনিৰ প্ৰতীক হিচাপেও গণ্য কৰা হয় পাঁচ নম্বৰত অৰ্থাৎ শেষত কেতিয়াও তুলসীৰ তলত ডাষ্টবিন নাৰাখিব বাস্তুশাস্ত্ৰৰ মতে ডাষ্টবিন কেতিয়াও তুলসীৰ ওচৰত ৰাখিব নালাগে কাৰণ তুলসী গছৰ চাৰিওফালে আৱৰ্জনা ৰাখিলে আৰ্থিক সংকটৰ সন্মুখীন হয় গতিকে আপোনাৰ ঘৰখন জীপাল কৰি তুলিবৰ বাবে তুলসী গছ যদি আপোনাৰ ঘৰত আছে তেন্তে এইসমূহ নীতি নিয়ম অৱলম্বন কৰক আৰু আপোনাৰ জীৱনটো জীপাল কৰি তোলক আপোনাৰ দিনটো তথা জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত চাবলৈ নাপাহৰিব প্ৰাগ নিউজ ডিজিটেলৰ অনন্য অনুষ্ঠান জীৱন মাধুৰী জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো আধ্যাত্মিকভাৱে জীপাল কৰি তোলক